নমস্কার, এইচএস রিজাল্ট লৈ শিক্ষা সংসদৰ এইমাত্র ডাঙৰ ঘোষণা। পুনৰ ঘোষণা কৰা হ'ব এইচএস রিজাল্ট 2024, কিন্তু সকলো ছাত্র ছাত্রীয়ে এইচএস রিজাল্ট পুনৰ লাভ নকৰে। তো কোন সকল শিক্ষার্থীয়ে এইচএস রিজাল্ট 2024 পুনৰবাৰ লাভ কৰিব, এই ভিডিওতে আপোনালোকে গম পাব। ভিডিওটি শেষলৈকে চাই থাকিব আৰু এনেকুৱা প্ৰতিটো দৰকাৰী খবৰ পাই থাকিবলৈ চেনেলটি সাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'ব। তো ফ্ৰেণ্ডসকল, এইটো আমাৰ আসাম হায়াৰ ছেকেণ্ডেৰীৰ অফিচিয়েল ৱেবছাইট হয়। ইয়াতে যদি আপোনালোকে তলত আহে দেখিব ৰিজাল্টৰ এটা অপশ্যন আছে। ৰিজাল্টত ক্লিক কৰাৰ পিছত এই পেজটো আহিব। ইয়াত যদি আহে তলত দেখিব এইচএছ ফাইনেল ইয়াৰ ৰিজাল্ট 2024, তাৰপিছত দেখিব ৰিচেকিং ৰিজাল্ট অফ আৰ্ট ষ্টিম ফাৰ্ষ্ট লিষ্ট 2023। এনেদৰে আপোনালোকে প্ৰত্যেকটো ষ্টিমৰে দেখিব ভোকেশ্যনেল, কমাৰ্চ, ছায়েন্স। আনহাতে ইয়াতে আপোনালোকে তলত দেখিব ছেকেণ্ড লিষ্ট, থাৰ্ড লিষ্ট, এনেদৰে বহুকেইখন লিষ্ট কি হৈছিলে 2023ত প্ৰকাশ হৈছিলে পুনৰবাৰ। গতিকে 2024ত আপোনালোকে যিসকলে এইচএছ ৰিজাল্টটো পুনৰবাৰ লাভ কৰিব বিচাৰে আপোনালোকেও লাভ কৰিব পাৰিব। মন দিব, আমাৰ এইচএছ ৰিজাল্টটো 9 মে'ত ঘোষণা হৈছিলে আৰু আজি 11 মে'ত, 3 দিন কমপ্লিট হৈছে, অৰ্থাৎ 12 মে' অহাকালিৰ পৰা আপোনালোকে ৰিচেকিঙৰ ফৰ্ম কি কৰিব পাৰিব, পূৰ কৰিব পাৰিব। আনহাতে যিসকলে বহীৰ ফটোকপি চাব বিচাৰে তেওঁলোকে ৰিজাল্ট দিয়াৰ 15 দিন পিছত কি কৰিব পাৰে, বহীৰ ফটোকপিৰ বাবে আবেদন কৰিব পাৰে। অৰ্থাৎ আজিৰ আমাৰ ভিডিঅ'ৰ গুৰুত্বপূৰ্ণ পইণ্টটো হ'ল যে আপোনাৰ ল'ৰা বা ছোৱালীৰ বা ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ ৰিজাল্টটো যদি ভবামতে হোৱা নাই, 80% পাম বুলি ভাবিছিলা, 50%হে পালা, তেতিয়াহ'লে তোমালোকে বহীবিলাকৰ ৰিচেকিং কৰিব পাৰা। ৰিচেকিং অহাকালিৰ পৰা অনলাইন আৰম্ভ হ'ব। কেনেদৰে অনলাইন কৰিবা সকলো তথ্য পাবা, মই আগবঢ়াম, চেনেলটি ছাবস্ক্ৰাইব কৰি ল'বা। সেয়ে আনহাতে যিসকলে ফটোকপি চাব বিচাৰে তেওঁলোকে 15 দিন পিছত ফটোকপিৰ বাবে অনলাইন কৰিব পাৰিব, বহীৰ ফটোকপি চাব বিচাৰিলে। তো যিসকলে ৰিচেকিঙৰ বাবে আবেদন কৰিব তেওঁলোকে এইচএছ ৰিজাল্ট 2024টো পুনৰবাৰ লাভ কৰিব আৰু পাৰ্চেণ্ট যদি 70 আছিলে ৰিচেকিং কৰাৰ পিছত প্ৰায় 5ৰ পৰা 2-3% বাঢ়ি যাব ধুনীয়াকৈ। বুজি পাইছেই নহয় কি কৈছোঁ, যিসকলৰ 74% আছে তেওঁলোকে ৰিচেকিং কৰি 75% কৰি ল'ব পাৰিব, যাৰ ফলত স্কুটিও লাভ কৰিব। তো ৰিচেকিঙৰ বাবে অনলাইন কৰাসকলে অহা কাইলৈ ভিডিঅ' পাব কেনেদৰে অনলাইন কৰিব আৰু পুনৰবাৰ ৰিজাল্টো লাভ কৰিব। আমাৰ ভিডিঅ'ৰ পইণ্ট এইটোৱে আছিলে, চেনেলটি ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিব আৰু ভিডিঅ'টি শ্বেয়াৰ কৰি উৎসাহিত কৰিব বুলি আশা ৰাখিছোঁ। ধন্যবাদ।